নমস্কাৰ ৰাইজ সকল আসামিজ টেক ইউটিউব চেনেল তুলৈ আপোনালোকক স্বাগতম জনাইছো আজিৰ ভিডিঅ'টোত মই কনসিস্টেন্ট ক্যাৰেক্টাৰ আৰু কনসিস্টেন্ট ভিডিঅ' গুগল VAO3 ইউজ কৰি কেনেকৈ বনাব পাৰি তাকে দেখুৱাম গতিকে ভিডিঅ'টো শেষলৈ চাব আৰু চেনেল সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ সো গাইজ তেন্তে ভিডিঅ'টো আৰম্ভ কৰো আৰু এতিয়া মোৰ কম্পিউটাৰ স্ক্ৰীনখনলৈ যাও সো বন্ধুসকল মই গুগল VAO3 ৱেবছাইটটো ওপেন কৰি থৈ দিছো আপোনালোকে যদি গুগল VAO3 সাবস্ক্ৰিপচন নাই লোৱা তেন্তে সাবস্ক্ৰিপচনটো লৈ ল'ব বা যদি নাজানে মোৰ আগৰ ভিডিঅ'টোত চাব মই তাত দেখাই থৈ দিছো কেনেকৈ সাবস্ক্ৰিপচন ল'ব আৰু লগতে প্ৰম্পটবোৰ কেনেকৈ লিখিব সো মই প্ৰথমতে যাম এতিয়া ফ্লোলে যেটো গুগলৰ ৱেবছাইট হয় ফ্লোতে আমি এই ভিডিঅ'বোৰ বনাব পাৰিম যেটো কনসিস্টেন্ট ক্যাৰেক্টাৰটো বনাবলৈ ফ্লোটোৰ সহায়তে বনাব পাৰিম আৰু নহলে গুগল জেমিনাইটো বনাব পাৰিম সো মই আজি ফ্লোটোতে দেখাইছো সো ফ্লোটোত বনাবলৈ হলে প্ৰথমতে আমাক প্ৰম্পট লাগিব সো আপোনালোকে প্ৰম্পটটো লিখি ল'ব মই প্ৰম্পটটো এনেকৈ লিখি লৈছো প্ৰম্পটটো আপুনি যেনেকৈ যি বিচাৰে মইতো বৰ্তমান এতিয়া আপোনাক বান্দৰৰ হেৰিটা দেখাইছো প্ৰম্পট এটা আপোনালোকে ইয়াত বেলেগ মডেলো ইউজ কৰিব পাৰে বা বেলেগ সিনো বনাব পাৰে কোনো কথা নাই সো ইয়াত মই ক্যাৰেক্টাৰ ডায়লগ ক্যামেৰা লোকেশন অ্যাকশন লাইটিং এইখিনি সব দি থৈ দিছো আৰু এটা কথা আপোনালোকে যদি কনসিস্টেন্ট ক্যাৰেক্টাৰ বনাবলৈ বা জেগাডোখৰ একেডোখৰে দেখাবলৈ বিচাৰে তেন্তে এই যেটো আৰু লগতে যদি কাপোৰ কানিবোৰ একেই দেখাবলৈ বিচাৰে এই ক্যাৰেক্টাৰৰ যেটো ডেসক্ৰিপচন হয় ক্যাৰেক্টাৰটো সেম ৰাখিব প্ৰত্যেকটো সিনতে তাৰপিছতে অকল ডায়লগটো চেঞ্জ কৰিব ক্যামেৰাটো যদি আপোনাক বেলেগ ফ্ৰেম দিব পাৰে লোকেশনটো আপুনি যদি ধৰি লওক লিভিং ৰুমটোতে দেখাবলৈ বিচাৰিছে সেই লিভিং ৰুমটোৰ যেটো ডেসক্ৰিপচন হ'ব প্ৰত্যেকটো প্ৰম্পটতে হেতুৱে ইউজ কৰিব যেতিয়ালৈকে আপুনি লিভিং ৰুমটো দেখাবলৈ বিচাৰে বা একেটা সিনে দেখাবলৈ বিচাৰে তাৰপিছতে অ্যাকশনটো আপুনি চেঞ্জ কৰি থাকিব পাৰে অ্যাকশনটো কেনে যি কৰিব ক্যাৰেক্টাৰটোৱে যি দেখাবলৈ বিচাৰে হেতু দেখাব পাৰে সো এতিয়া হও গুগল VAO3 ত আৰু এটা ফিচাৰ্স আছে যেটো হৈছে আপোনাৰ ফ্ৰেমছ টু ভিডিও তো এইটো এটা বহুত ইন্টাৰেষ্টিং বস্তু হয় ইয়াত আপুনি কনসিস্টেন্ট ক্যাৰেক্টাৰবোৰ জেনাৰেট কৰিব পাৰিব কনসিস্টেন্ট ভিডিও জেনাৰেট কৰিব পাৰিব একচুয়ালি সো মই আপোনালোকক দেখাইছো প্ৰথমতে যেটো প্ৰথম আৰম্ভণিতে আপোনালোকে ভিডিওটো দেখিলে মই এই দৰে বনাইছো সো প্ৰথমতে মই এই প্ৰম্পটটো কপি কৰিলো কপি কৰাৰ পিছত ইয়াত পেষ্ট কৰি দিলো পেষ্ট কৰি দিয়াৰ পিছত এটো এৰোটো ক্লিক কৰিলো সো বন্ধুসকল আমাৰ ভিডিওটো জেনাৰেট হৈ গল সো ভিডিওটো জেনাৰেট হোৱাৰ পিছত আমি আকৌ ইয়াক এই সিনটোতে আমাক আৰু ভিডিও জেনাৰেট কৰিবলৈ হলে আমি কি কৰিব লাগিব সো প্ৰথমতে মই যদি ইয়াত ধৰি লওক আকৌ নেক্সট সিনটোৰ কাৰণে প্ৰম্পটটো দিও প্ৰম্পটটো দিয়াৰ লগে লগে ইয়াত হয়তো বেকগ্ৰাউণ্ডত কিছুমান বস্তু চেঞ্জ হৈ যাবও পাৰে বা ধৰি লওক এই মাইকটোৱে চেঞ্জ হৈ যাব পাৰে সো হেতু কাৰণে ইয়াত যেটো গুগল ফ্লো আছে গুগল ফ্লোত এটা অপচন আছে যেটো ইয়াত আপুনি ওপৰত দেখিব কাৰ্সাৰটো ওপৰত নিলে যে এড টু সিন বুলি এটা অপচন আছে ইয়াত এড টু সিন আমি কৰিম এড টু সিন কৰাৰ লগে লগে ইয়াত আপুনি নতুন এখন উইন্ডো দেখিব এই উইন্ডোখন দেখাৰ লগে লগে ইয়াত তলত চাব আপুনি ইয়াত এটা এডাল কাৰ্সাৰডাল আছে সো এডালে আপুনি মুভ কৰি পিনি ইয়াত শেষৰ ফ্ৰেমটোলৈ নিব লাষ্ট ফ্ৰেমটো মোক যেনিবা ধৰি লওক এই ফ্ৰেমটো পা নেক্সট ভিডিওটো লাগে তো ইয়াত মই কৰাৰ লগে লগে এই প্লাস চিনটোলৈ যাম প্লাস চিনটোত গৈ সেভ এজ ফ্ৰেম এছেট কৰিম সো মই এইটো ফ্ৰেমটো আগতে সেভ কৰি থৈ দিছো সেইকাৰণে ইয়াত ওলাই গৈছে এইটো ডিলিট কৰি দিছো মই তো এতিয়া এই যেটো লাষ্ট ফ্ৰেম হয় সেই লাষ্ট ফ্ৰেমটো ইয়াত আপলোড হৈ যাব এইটো আপলোড কৰাৰ লগে লগে ইয়াত মই এড কৰি দিলো তাৰ পিছতে মই আকৌ নেক্সট প্ৰম্পটলৈ যাম নেক্সট প্ৰম্পটটো মই কপি কৰিম নেক্সট প্ৰম্পটটো কপি কৰাৰ পিছত ইয়াত আকৌ মই ইয়াত পেষ্ট কৰি পিনি ইয়াত নেক্সট সিনটো বনিব ইয়াত এতিয়া সো চাওক নেক্সট সিনটো জেনাৰেট হৈ গল নেক্সট সিনটো জেনাৰেট হোৱাৰ পিছত আমি আকৌ ইয়াৰ পিছৰ সিনটো জেনাৰেট কৰিবলৈ আমি এই লাষ্টৰ ফ্ৰেমটোলৈ যাম বা ধৰি লওক এডোখৰ পাই যাম বা আপোনালোকে ইয়াত প্লে কৰি চাবও পাৰে গুগল VAO3 ইউজ কৰি কেনেকৈ বনাব পাৰি তাকে দেখুৱাম সো তাৰ পিছতে মই এইটো ফ্ৰেম ললো ইয়াত আকৌ প্লাস চিনটোলৈ গৈ সেভ ফ্ৰেম এজ এছেট কৰিম এছেট কৰাৰ পিছত আকৌ এইটো মই সিলেক্ট কৰিম
বা এইটো চিলেক্ট নকৰিলেও হয় আপুনি ইয়াত লাষ্টলৈ এই কাৰ্চাৰডাল লৈ যাব লৈ যোৱাৰ পিছত আপুনি ইয়াত যিটো ইয়াত তলত আছে তাত ইয়াত গৈ পিনি এই ফ্ৰেমটো ল'ব পাৰে বা ইয়াত প্লাছ কৰি দিলেও এইটো ফ্ৰেমটো এড হৈ যায় তাৰপিছতে আকৌ মই নেক্সট প্ৰম্পটলৈ যাম নেক্সট প্ৰম্পটলৈ যোৱাৰ পিছত আকৌ মই ইয়াত পেষ্ট কৰি দিম পেষ্ট কৰি দিয়াৰ পিছত চাওক আকৌ ইয়াত এটা নতুন ভিডিঅ' বনি গৈছে চ' এনেকৈ আপোনালোকে 8 ছেকেণ্ডতকৈ দীঘলীয়া ভিডিঅ' বনাব পাৰে একেবাৰতে চ' আমাৰ নেক্সট চিনটো বনি গ'ল নেক্সট চিনটো বনাৰ পিছত মই আকৌ লাষ্টলৈ যাম লাষ্টলৈ যোৱাৰ পিছত মই ইয়াত যিটো মোৰ লাষ্টৰ প্ৰম্পটটো দিম শেষৰ প্ৰম্পটটো তাৰপিছত ইয়াত পেষ্ট কৰি পিনি ইয়াত যিটো ফ্ৰেম আছে ফ্ৰেমটোত মই এইটো চিলেক্ট কৰা নাই চ' এইটো মই চিলেক্ট কৰি লওঁ ফ্ৰেমটো এই ফ্ৰেমটো চিলেক্ট কৰাৰ পিছত মই প্ৰম্পটটো দিম প্ৰম্পটটো দিয়াৰ পিছত এই নেক্সট ভিডিঅ'টো বনাম চ' বন্ধুসকল আমাৰ এই চিনটো কমপ্লিট হৈ গ'ল বনাই চ' আপোনালোকে এনেকেই কনচিষ্টেণ্ট কেৰেক্টাৰৰ ভিডিঅ'বোৰ আপোনালোকে বনাব পাৰে চ' এনেকুৱাকৈ অকল এনেকুৱা চিনেই নহয় বেলেগ চিনো বনাব পাৰে আৰু কনচিষ্টেণ্ট কেৰেক্টাৰ বনাবলৈ হ'লে আপোনালোকে কিছুমান কথা মনত ৰাখিব যেনেকৈ ধৰি লওক কেৰেক্টাৰটো ডেছক্ৰিপশ্যনটো প্ৰত্যেকটো চিনতে একেই ৰাখিব যদি ধৰি লওক একেই কাপোৰেই দেখাবলৈ বিচাৰিছে বা একেই হেৰি তো আপোনালোকে সেই বস্তুটো একেই ৰাখিব প্ৰত্যেকটো চিনতে তাৰপিছতে যিটো লোকেশ্যন হ'ব সেই লোকেশ্যনটো ছেইম ৰাখিব যদি ছেইম জেগাডোখৰে দেখাবলৈ বিচাৰে তো ছেইম ৰাখিব নহ'লে আপোনালোকে এনেকৈও ভিডিঅ'বোৰ বনাব পাৰে ইয়াত একেবাৰতে আপুনি দেখিছে নহয় 32 ছেকেণ্ডৰ এটা ভিডিঅ' বনি গ'ল চ' আপোনালোকে ইয়াত ডাইৰেক্ট ডাউনলোড কৰিব পাৰে ডাউনলোড কৰি পিনি আপোনালোকে ইউজ কৰিব পাৰে চ' আজিৰ ভিডিঅ'টো ইয়াতেই সামৰিছোঁ আৰু এনেকুৱা ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ